আপুনি কেতিয়াও নেদেখা এখন ক্ৰিকেট মেচ, ব্যতিক্ৰমী মেচখন ব্যাপক ৰূপত ভাইৰেল ছ'চিয়েল মিডিয়াত। হয়, আপুনি হয়তো গলী ক্ৰিকেট, গাঁৱত অনুষ্ঠিত টুৰ্ণামেণ্ট বহুত দেখিছে, কিন্তু সাগৰৰ ওপৰত ক্ৰিকেট খেলিব পাৰে বুলি কল্পনা কৰিব পাৰেনে? আশ্চৰ্যকৰ বুলি ভাবিলেও ইয়াক বাস্তৱত পৰিণত কৰি তুলিলে কিছু লোকে। আচলতে শেহতীয়াকৈ এজন লোকে এই সমগ্ৰ ঘটনাৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছে। ভিডিঅ'টোত দেখা অনুসৰি সাগৰৰ ওপৰত উপঙি থকা এখন জাহাজত একাংশ লোকে খেলি আছে ক্ৰিকেট। বল হেৰাই নোযোৱাৰ বাবে আচৰিত কৌশল অৱলম্বন। ক্ৰিকেট খেলি থকা সময়ত বলটো যাতে পানীত হেৰাই নাযায় তাৰ বাবেও লৈছে আজব কৌশল। তেওঁলোকে এডাল দীঘল ৰছীৰে বান্ধি দিছে বলটো। ৰছীৰে বন্ধা অৱস্থাৰেই বলাৰে কৰিছে বল আৰু বেটছমেনে শুধাইছে প্ৰচণ্ড শ্বট। এই আমোদজনক মেচখনৰ ভিডিঅ' এতিয়া ছ'চিয়েল মিডিয়াত তীব্ৰ গতিত ভাইৰেল হৈ আছে। নিউজ ডেস্ক, টাইম 8।